Good evening, welcome to my another vlog. Aji ami goyasu Dergaon. Aji ghor se tala marilo etia jao ami garit aro ki ki hobo moi dekhai goyasu moi olop pasot goyasu o gari dutinte sailong kun kun se etu munnawa etu mahi etu mama mama ekhinite namibo mama ghor jaboge bafola aro papa driving চশমাইজৰ কিনি দিছে এটো কেনেকুৱা লাগিছে আপোনালোকে কমেণ্টত জনাব তেল ভৰাই লওঁ তাৰপিছত আমি যাওঁ দেৰগাঁও কেলৈ গৈ আছোঁ আপোনালোকক জনাম পাৰ্চেল এটা আহিছিলে অলপ আগত এতিয়াও এটা আহিছে 176 মানকে পার্সেল তিনি বাজিছে আৰু আমি এঘণ্টামানত পাই যাম তালৈকে তাত চলি আছে এটা অধিৱেশন মিচিং আৰ্টিষ্ট এছ'চিয়েচন গোটেই আৰ্টিষ্ট কেইটা আহিব আৰু আমি তাত যিমান আৰ্টিষ্ট দেখো সবকে লগ পাব চেষ্টা কৰোঁ আপোনালোকক আমাৰ ভাগ্য ভাল আমি হাতী এটা দেখি হাতী দুটা চাগে হাতী দুটা দেখি পালোঁ আহোঁতে আহোঁতে ইয়াৰ ৰখি আছে এইটো কাজিৰঙাৰ চিনাকি হাতী আমি থানা মুখত পালো নতুনকে বনাইছেগে থানাটো এইটো ৰডলা পথাৰ পালো মনিৰাদৈ ইয়াতে শ্বুটিং হৈছিলে ৰড অলপ পথাৰ বহুত ডাঙৰ পথাৰ হয় এইটো আমি গোলাঘাটৰ পৰা আহিছোঁ মাহেঁতী ৰঙাগাঁৱৰ পৰা আহিছে আমি এতিয়া ইয়াত লগ পালোঁ দেৰগাঁও চাৰিআলি মা ইয়াতে লগ পাম আৰু মাক উঠাম তাৰপিছত আমি চবে অধিৱেশন চাবলৈ গুচি যাম এইটো ভাইটি আৰু মা ৰখি আছে মেজিকটো অধিৱেশনলৈ গৈ আছে আমি গেটৰ ওচৰত পালো যত পেনেল লগাই থৈছে গেট নহয় এইটো দিছই তিনিআলি দিছই তিনিআলি টি এম পি কে টি এম এম কে বাগৰি চাৰিআলি আৰু আমি এইফালে যাম ধেমাজি গাঁও আমি বাগৰি কৰিছো তাৰপিছত এতিয়া ইয়াতে মানুহ হেতি মুন্নাবাই হেতি নামিলে আৰু মাহী হেতি নামিলে কাপোৰ চেঞ্জ কৰিবলে এতিয়া আমি গৈ আছো পাওঁ পাওঁ অৱস্থাত অধিৱেশন লগত মেলাও বহিছে খোৱা বস্তু চোৱা বস্তু ভাইটিয়ে এতিয়া এইটো বেলুন কিনিলে
গেটটো হয়, তাৰপিছত আমি যাওঁ এতিয়া সেইফালে ভিতৰত। ভাইটিয়ে আইচক্ৰীম খাম কৈছে, পাপা আইচক্ৰীম দোকানলৈ লৈ গৈছে, আৰু মা আৰু মই ইয়াতে আছোঁ। এইখন গেট, মেইন গেট। আমি এতিয়া খাদ্য মেলা গৈ আছো আৰু লগত এইটো নামটো পাহৰি গ'লো, অচেনি আংকলক লগ পালোঁ। আয়াং ফ্ৰেছে ধুনীয়া এটা চেনেল চলাই আছে, সকলোৱে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিব আৰু মৰম দিব সকলোৱে। আৰু থ্যাংক ইউ গাইছ, এতিয়া আংকুলক লগ পাইছোঁ। এতিয়া আৰু বহুত দিনৰ মই লগ পাইছোঁ লগতে পৰিয়ালটো আৰু আয়াং প্ৰিন্সক লগ পালোঁ। আয়াং প্ৰিন্স হৈছে ভাল ডেন্সাৰ হয় আৰু আমাৰ লগ এটা প্ৰতিশ্ৰুতি আছিলে ইয়াতে মা আৰ্টিষ্ট এছ'চিয়েশ্যন কেন্দ্ৰীয় অধিৱেশন অনুষ্ঠিত দ্বিতীয়বাৰৰ কাৰণে ধেমাজি লগতাত আৰু সকলোকে আমি আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আৰু ভালকৈ আগুৱাই যাওক সেইটোৱে কামত। ডাঙ্গন পট্টাং আমদাম মিউজিক ভিডিওটা কালে দামুল অন্দরু ডাঙ্গন পট্টাং আমরা সার্চ লাং নতুবা জে ইউ ক্রিয়েটিভ আমার ইউটিউব চ্যানেল নতুবা ধর্মরা বাঙ্গে বা ধর্মরা মিউজিক্যাল আর এর গান নাম আট্টুমায় আনন্দলে গোলাপবরী আর বিশেষ এর গান নাম আজি রিকুয়েস্ট করার কারণে রিতুল রিতুল গায়ে আজি রিকুয়েস্ট করার কারণে গাই দিছো। থ্যাংক ইউ সো মাচ স্যাম ভাস্কর লগ পাই। ওকে খুব ভাল লাগিলে, খুব ভাল লাগিল। বিহু পতার কথা ভাবিছে নেকি? গোলাঘাট জেলা সাংবাদিক সন্থাৰ সন্মানীয় সম্পাদক পৱন কামান চাৰি কুমাৰ সম্মানীয় যাবৰ কাৰণে সতীৰ্থ হবলক অনুৰোধ জনাইছোঁ। অভ্যৰ্থনা সমিতিৰ সভাপতি অজিত
Ayal dungka, ya pak kita pak.